বিশ্বনাথৰ কোচগাঁৱৰ নিবাসী সুভাষ যাদৱৰ পুত্ৰ ৰোহিত যাদৱ নামৰ এজন নৱম শ্ৰেণীৰ ছাত্ৰ বিশ্বনাথ আৰক্ষী থানাৰ সমীপৰ ছাপ্লাই পইণ্টৰ পৰা নিৰুদ্দেশ হয়। বিদ্যালয়লৈ বুলি ওলাই যোৱাৰ পিছৰে পৰা ঘৰলৈ ঘূৰি নহাত বিচাৰ খচাৰ কৰাত ছাপ্লাই পইণ্টত নিজৰ চাইকেলখন ৰাখি চাইকেলতে স্কুলৰ বেগ, ড্ৰেছ আৰু টাইডাল খুলি চাইকেল থৈ যায় বুলি পিতৃয়ে জানিবলৈ দিয়ে। ৰোহিত ৰাতি বহু পৰলৈকে ঘৰলৈ নহাত পৰিয়ালৰ লোকে বিশ্বনাথ আৰক্ষী থানাত এজাহাৰ দাখিল কৰে। জ্ঞানম একাডেমীৰ নৱম মানৰ ছাত্ৰ ৰোহিতক কোনো দুষ্ট প্ৰকৃতিৰ লোকে প্ৰলোভন দি অপহৰণ কৰা বুলি মত পোষণ কৰে পৰিয়ালৰ লোকে। কোনো সদাশয় লোকে এই ছাত্ৰজনৰ সন্ধান পালে 9957499 6698 নম্বৰত যোগাযোগ কৰিবৰ বাবে পৰিয়ালৰ লোকে কাটৰ আহ্বান জনাইছে। নম্বৰটো আকৌ এবাৰ কৈ দিছোঁ, 9957499 6698। মোৰ ভাইটি কালি শনিবাৰৰ পৰা মানে মিছিং আছে, মানে শনিবাৰৰ পৰা মানে মিছিং আছে, আৰু মানে আমি গম পোৱা নাছিলোঁ যে সি এনেকুৱা মিছিং হৈছে বুলি। আজিলৈকে সি এনেকুৱা একো মানে কেছ হোৱা নাই মানে তাৰ লগত। তো মই তাৰ বাইকে গম পাওঁ ভালকৈ যে সি কাৰোবাৰ লগত যদি গ'লে মানে যলে গ'লে বেছিকৈ বেছি 2-3 ঘণ্টালৈকে থাকে, কিন্তু এনেকুৱা কেছ হৈছে আজি 3 দিন হৈ গ'ল, আজিলৈকে অহা নাই। আৰু পাপা 24 hours হোৱাৰ পিছত পাপা মিছিং কেছ FIR কৰিলে, কিন্তু এতিয়ালৈকে কোনো পুলিচৰ পৰা মানে একশ্যন লোৱা নাই, মানে সেই তেনেকুৱা মানে একো মানে হোৱা নাই মানে। তো মই বিচাৰিছোঁ যে প্লিজ আমাক ছাপোৰ্ট কৰক, প্লিজ মোৰ ভাইটিক প্লিজ বিচাৰি দিয়ক। সেইটো মোৰ ভাইটিৰ নাম ৰোহিত যাদৱ, তাৰপিছত সি এতিয়া 14 বছৰ আছে, ক্লাছ 9 পঢ়ে। তাৰপিছত প্লিজ কিবা হ'লে মানে বিচাৰি দিয়ক আমাৰ ভাইটিটো, এইটোৱে আশা কৰিছোঁ, বিচাৰি দিয়ক। মোৰ মানে ল'ৰাৰ নাম ৰোহিত যাদৱ। এই শনিবাৰ দিনটো এই ৰাতিপুৱা স্কুল যোৱাৰ সময়ত, তেতিয়াই মানে এইটো 8:30 বজাৰ পৰা ছাপ্লাইত গৈছিলে, মোৰ মোবাইলটো মানে ঘৰত এৰি দিছিল, এইটো দিবলৈ গৈছে মোক। তেতিয়া মই চতিয়াত গুচি গ'লোঁ দোকানত, দোকানত যোৱাৰ পিছত মই আবেলি আহিছোঁ, য'ত মই চাইকেল ৰাখোঁ তাতে আমাৰ চাইকেল ওচৰত চাইকেল নিজে ৰাখি দিছে, তাত তাই স্কুলৰ চাৰ্ট তাতে পাইছোঁ। তেতিয়া মোৰ মনত অলপ মানে হেৰি হৈছে, কি হ'ল ল'ৰাটো। ৰাতি গোটেই চালোঁ, ইহঁতৰ খবৰ কৰিছোঁ, ল'ৰাবিলাক স্কুল খবৰ চবৰ পোৱা নাই। কালি গৈ পেলাই মই থানাত ইজাহাৰ দিলোঁ, এতিয়ালৈকে কোনো খবৰ চবৰ পোৱা নাই। 9 এই জ্ঞানম একাডেমী সেইবিলাক, কাৰোবাৰ খণ্ডেটো মানে তেনেকৈ কৰিব পৰা নাই, কিন্তু তাৰ লগত মানে কিবা আগৰ পৰা তাৰ হেৰি হৈছে, কাৰোবাৰ প্লানিং আছে এইটো তাক লৈ যোৱাটো। ইমান ধৰক এইটো সৰু ল'ৰা নহয়তো, তাক মানে কোনোবা কিবা কৰি লৈ গৈছে। 14 বছৰ তেনেকুৱা। নাই, এইটোতো মই আজিলৈকে পোৱা নাই। নাই, স্কুল যোৱা নাই। ইহঁতে ফোন কৰিছে মোৰ লগত, কিন্তু এতিয়া ৰোহিত অহা নাই, স্কুলতো যোৱা নাই। মই ভাবিছোঁ ক'ৰবাত আছে নেকি, আজি যোৱা নাই। ৰাতি ধৰক তেতিয়াও মই ভাবিছোঁ কি আহিব, ক'ৰবাত হ'ব। এইকাৰণে মানে কাইলৈ গৈ পেলাই মানে তাক নিজাহাৰ হৈ গ'ল। কালি এই আজিলৈকে শনিবাৰ, দেওবাৰ, আজি সোমবাৰ, 3 দিন হ'ল। ভিডিঅ' জাৰ্নেলিষ্ট ধৰ্মৰিজালৰ সহযোগত বিশ্বনাথৰ পৰা তৰণভীৰ ৰিপৰ্ট, AGNL ডিজিটেল।